6K পৰিছে এজনত, সেইটো হেৰিয়ে পাবগে, আৰু কেইটকামান দিলে গুৱাহাটীয়ে পাবগে। এতিয়া কথা এটা কৈছো, আমাৰ কোনোবা মানুহ যাব পাৰে, বুঢ়া মানুহ থাকিলে বেয়া লাগে ন আমাৰ মুখৰ আগত। অ দাদা, এইবিলাক সেইটো কথা নহয়, ফোনত কথা পাতক, অঁ যাওক। এনেই মানুহৰ হেৰাচমেণ্ট দিছে দিছে, প্ৰতি ইখন সিখন পইচা বেছি গ'ল, সেইটো নিয়ম নহয় নহয়। আজি তেওঁলোকক ধৰিছে, কাইলৈ মোক ঠগিব, আমিও এদিন বুঢ়া হ'ম, আমাকো ঠগিব এদিন। যোৰহাট পাই গলো নহয়, ডিব্ৰুগড় পা এই ক'ত যায় বাবা, এইটো বাম কুকুৱা চোৱা, বাম কুকুৱা চোৱালৈকে হয় নেকি 246? গাড়ীখন নাম কি, গাড়ীখন নাম কি এখন? ইখন ড্ৰাইভাৰলৈ ফোন কৰক, ইখন ড্ৰাইভাৰক গাড়ীলৈ ফোন কৰক। আপুনি 500 টকা দিছে, কিমান ঘূৰাই দিলে? 60 টকা, 80 টকা ঘূৰাই দিছে, 500 টকা মানে ডিব্ৰুগড় পা হেৰিলে, বাম কুকুৰা চোৱালে ভাড়া দুলীয়া গাঁৱলে, যোৰহাটে নেপায়গে। এইখন গোটেইখন বি দিয়ক, ৰ নামি লৈ গাড়ীখনৰ এড্ৰেছ লগাব লাগিব। অকল 80 টকা ঘূৰাব দিছে, 500 টকা চাই, এইটো বহুত ডাঙৰ ন। আজিকালি ডিব্ৰুগড়ৰ পৰা যিবিলাক গাড়ী আহে, সেইবিলাক গাড়ীত লিখা থাকে চাইনবোৰ্ডত ডিব্ৰুগড়ৰ পৰা যোৰহাটলৈ বুলি। কিন্তু আপোনালোকক পিছবেলা যদি আহে আপোনালোকে 12টা বজা 1টা বজাৰ পিছত, তো সিহঁতলোকে ডিব্ৰুগড়ৰ পৰা যিবিলাক চাইনবোৰ্ড লিখা থাকে যোৰহাট, সিহঁতে কিন্তু যোৰহাট নাহে, শিৱসাগৰলৈকে আহিব। আৰু শিৱসাগৰৰ পৰা আপুনি কিহত যায় যাওক, আৰু মতলব নাই, বেলেগ গাড়ীত উঠাই দিব, ভাড়া উল্টা পল্টা কথা ক'ব ভাড়াবিলাকৰ। হা, সিহঁতৰ এইবোৰ বোকাখনে নাকি লগাব লাগে বুলি মই ভাবোঁ। আৰু আজি আপোনালোকে এই ভিডিঅ'টো চাই গম পাইছে যে আচলতে কি হৈ আছে, চ' মই সেইকাৰণে ভিডিঅ'টো বনালোঁ। আপোনালোকেও কিছুমানে পাইছে চাগে এনেকুৱা ছিটুৱেশ্যন বা ফেচ কৰিছে চাগে, যিসকলে ফেচ কৰিছে সেইসকলে বুজিব। মানে ধৰি লওক সিহঁতৰ এনেকুৱা হৈছে, ধৰি লওক ডিব্ৰুগড় পৰা যোৰহাট টাউন যাম বুলি কৈ পেচেঞ্জাৰক বলৰে বহাব, আৰু কিন্তু যোৰহাট নাযায়, শিৱসাগৰলৈকে যাব। আৰু শিৱসাগৰ আহি পাই ক'বহি যে কি কয়, আমি নেযাওঁ, বেলেগ গাড়ীত উঠাই দিম আপোনাক। কিন্তু যাওঁতে বা আহোঁতে ক'ব যে শিৱসাগৰলৈকে নহয়, যোৰহাটেই যাম।